कृष्ण कृष्ण बाबन भवाय मातृकल नमस्कार सुप्रभात। आज आको एबार श्रीमद भागवत महापुराणर दशम स्कंदर आदि भागर विप्र पत्नी प्रसाद ये उपाख्यान परवर्त अंश आको आगे लैसो। कृष्ण श्रीमंत शंकर हरि भकतर जना जैन कल्पतरु तांत विनाई नाई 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 अमार परम गुरु राम अमार परम गुरु कृष्ण शंकर गुरु हरि राम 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 कृष्ण तो विप्र पत्नी सकले कृष्ण और बलरामर कारण और সংগীবিলাকৰ কাৰণে নানা ধৰণৰ খাদ্য সম্ভাৰ বিচিত্ৰ বাচনত ভৰাই তেওঁলোকে তেওঁলোকৰ সৈতে গোপসকলৰ লগত যাবলৈ উদ্যত হ'ল। কাৰণ তেওঁলোকে আগৰে পৰাই কৃষ্ণৰ গুণানুকীৰ্তন শুনি আছিলে আৰু তেওঁলোকে হৃদয়ত কৃষ্ণৰ মূৰ্তি স্থাপন কৰি পূৰ্বৰে পৰাই তেওঁলোকে কৃষ্ণক ভকতি কৰি আছিলে। সেই ভকতিৰ ফল দিব কাৰণে কৃষ্ণই সেইদিনা সেই তেওঁলোকৰ ওচৰৰ যমুনাৰ তীৰলৈ গৈ গুৰুচৰণলৈ গৈছিলে আৰু ঠিক তেনেদৰে গোপ বালকসকলক নিমিত্ত কৰি তেওঁলোকক ফল দিবলৈ বুলিয়ে সেই কাৰ্যটো কৰিছিল। এতিয়া যেতিয়া ক'লে বিপ্ৰসকলে খাদ্য সম্ভাৰ নিদিলে খাদ্য বস্তু গোপসকলে কৈছিলে যে আমাৰ বহুত ভোক লাগিছে আজি আমি দধি দুগ্ধ গাখীৰ আৰু ভাত খাই নাহিলোঁ গতিকে বহুত ভোক লাগিছে খাদ্যৰ যোগাৰ কৰা কৃষ্ণক কৈছিল। কৃষ্ণা কৈছিলে বিপ্ৰভাৱে ওচৰতে নিজৰ স্বৰ্গসুখৰ কাৰণে স্বৰ্গ লাভৰ কাৰণে যজ্ঞ কৰি আছে তালৈ গৈ তোমালোকে খাদ্য লৈ আহা আমাৰ কথা ক'বা। কিন্তু বিপ্ৰসকলে তেওঁলোকক একো নিদিলে দিওঁ নিদিওঁ একো কথাই নগ'লে তেওঁলোকক পাত্তাই নিদিলে। তাৰপিছত কৃষ্ণৰ ওচৰলৈ আকৌ আহিল কৃষ্ণই আকৌ তেওঁলোকক সেই বিপ্ৰপত্নীসকলৰ ওচৰলৈ পঠিয়াই দিছিলে আৰু বিপ্ৰপত্নীসকলে খুব ভাল পালে আৰু কৃষ্ণক যিজন কৃষ্ণক তেওঁলোকে অন্তৰত তেওঁৰ মূৰ্তিক স্থাপন কৰি আগৰে পৰাই পূজা কৰি আছিলে স্মৰণ কৰি আছিলে সেইজনক ওচৰতে পাই তেওঁলোক ব্যাকুল হৈ আছিল কৃষ্ণক সাক্ষাতে দেখিবৰ কাৰণে। সেইকাৰণে তেওঁলোকে নানা ধৰণৰ খাদ্য সম্ভাৰ লগত লৈ গোপবালকসকলৰ সৈতে কৃষ্ণ আৰু বলৰাম যোদ্ধা সেতুলৈকে আহিবলৈ উদ্যত হ'ল। ইয়াৰ পিছৰ পৰা পঢ়িছোঁ কৃষ্ণ ৰাম শীঘ্ৰে জানতে বাঢ়িলে ক কৃষ্ণ ত অনুৰাগ নজা নজা বুলি স্বামী হবে ভেন্তে আগ অ পিতৃ পুত্ৰ ভাতৃও নিষেধ বোলে বাপ আঠে বেথে জান্ত কাৰণো শুনন্ত হাক তেওঁলোকে খাদ্য সম্ভাৰ লৈ খুব বেগাই যাবলৈ ধৰিলে গোপবালকসকলৰ সৈতে। কিন্তু তেওঁলোকৰ পত্নী তেওঁলোকৰ স্বামী ভাই পুত্ৰ এইসকলে তেওঁলোকক বাধা দিলে তাত যাব নালাগে বুলি। যজ্ঞ এতিয়া সম্পূৰ্ণ হোৱা নাই আৰু কৃষ্ণক খাদ্য দিয়াৰ কোনো অৰ্থ নাই তেওঁলোকে নাযাবা নাযাবা বুলি তেওঁলোকে হাক দিলে। ৰাম বহুদিন ধৰি গুণ শুনি আচৰিত কৰিছন ত আশা হবে কৃষ্ণ ত দেখিত হেন হৰি ৰহি আহি আচন্ত কাষত নুশুনি কাহাৰ বাক্য জান্ত আনন্দত বহুদিন ধৰি তেওঁলোকে কৃষ্ণৰ গুণানু কীৰ্তন কৰি আছিলে বা তেওঁৰ চৰিত্ৰ শুনি পেলাই তেওঁৰ
তেওঁক হৃদয়ত বহাই লৈ তেওঁক পূজা কৰি আছিল, মনে মনতে স্মৰণ কৰি আছিলে। আৰু সেই হৰি ইমান ওচৰতে আছে কাৰণে তেওঁলোকে কাৰো হকা বোধা নামানি খুব বেগাই যাবলৈ ধৰিলে। ও আগরন্তে আখে ব্রাহ্মণর ক্রোধবর ইমতে ভেন্তন্তে আর মতে দেন্তলর। তেওঁলোকে আগুরে যাব নালাগে বলে এনেকে, কিন্তু তেওঁলোকে আকো ছিদ্র সাই সুরঙা উলিয়াই আকো সেই ফলে ভেটা ভাঙি তেওঁলোকে দৌড়িবলৈ ধরলে। ওরাম ও কৃষ্ণ কো দেখিতে নাতি উত্রা ওলো নারী নোয়ারিল রাখিতে প্রবন্ধে ধরি মারি। তো কৃষ্ণক দেখিবলৈ সাক্ষাতে দর্শন করবলৈ ইমান ব্যাকুল হয়ে আছিল তেওঁলোকে, তেওঁলোকক ধরি মারিও বাধা দিব নোৱাৰিলে। ও যেন জয়তে মন তৈতে সাবি বান্ধে যদি সাগরত তথাপি তো বহি পরে নদী। ঠিক তেনেকে নদীগুলা সাগরলে গৈ সাগরত পরে, সাগরের রাস্তার গৈ সাগরত পরে, রাস্তা যদি কোনোবাই বান্ধি থবলৈ বিচাৰে সেই নদীবিলাক কিন্তু এই ভেটা ভাঙি হলেও সাগরলৈ বৈ যায়। ঠিক তেনেদরে বিপ্রপত্নী হলেও ভেটা ভাঙি বেগাই লৰ মাৰিলে। ও হেহি মতে নারী গনু নগনি বাধাকে কৃষ্ণ দর্শন অভিলাখে যাই যাকে। তেওঁলোক সেই নদীৰ বান্ধ নদীয়ে যেনেকে ভেটা ভাঙি সাগৰলৈ বৈ যায়, ঠিক তেনেদৰে তেওঁলোক ভেটা ভাঙি হলেও কৃষ্ণৰ দৰ্শনৰ কাৰণে বেগাই যাবলৈ ধৰিলে। অ যমুনাৰ তীৰে নৱ অশোক বনত লীলায় ভ্রমন্ত কৃষ্ণ গোপর মধ্যত করন্ত প্রকাশ পতি কন্দর্ব কোজিনি মধুর মূর্তি কবে দেখিল ব্রাহ্মণী। তেওঁলোকে যমুনার পার পড়ে খুব বেগাই গৈ আর অশোক বনত লীলা খেলা করি মানে তো গোপসকলের লগত কৃষ্ণই কোটি কন্দর্বরু রূপক যিনি কোটি কন্দর্বরও রূপতকৈ অধিক হৈ জিলিকি আছে আর তেওঁলোকে দেখা পালে, তার মধুর মূর্তিক দেখিলে সেই ব্রাহ্মণীবিলাকে। ও শ্যামতনু পিত বস্ত্রে দেখিতে উজ্জ্বল কোটি সহধর ঋষি বদন নির্মল মাঠে ময়রা পাখি বন্য পুষ্পমালা গলে প্রকাশ হয় ঋষির দুই কর্ণ উতপলে অলকা পঙ্কতি করৈ কপালে প্রকাশ প্রফুল্ল পঙ্কজ মুখে দেখি অল্পহাস গাঁওয়ে গেরু ঘোষী আশা দেখিতে সুবেশ পরম মোহন মূর্তি নত বরবেশ সখীর কান্ধত থৈয়া বাম বাহু হরি লীলায় ফুরন্ত পদ্ম আউর হাত ধরি অপরম লাবণ্যতি রূপ চমৎকার ও স্ত্রী হবে দেখি রাখি নভাসন্ত আর। তেওঁলোকে দেখিলে যে শ্যাম বরণে তেওঁর এই দেহটোত ধুনীয়া হৈ পিত বস্ত্র হালধীয় বস্ত্র পিন্ধিছে আর সুন্দর তোর বদনের পর কোটি চন্দ্রর পোহর উজলি আছে, মাথাত ময়রা পাখি ডিঙিত বনবালা কর্ণত কুণ্ডল তারপর প্রফুল্ল পঙ্কজ মুখে অল্পহাস মন্দ মন্দ হাসি তোর পদুম ফুলর পাহির লিখিয়া সুন্দর কোমল মুখখনত সুন্দর হাসি নতবর বেশ যেন করবার নাচিবলৈ হৈ যায় তেনেকুৱা সুন্দর এনেকুৱা সজ্জাত তেওঁ আছে। এইবিলাক দেখি তেওঁলোকে চকুর মানে নিষ্পলকভাবে চাবলৈ ধরলে, তভক লাগি চকুর নিমিষ মারিবলৈ পাহৰি গল। তেওঁলোকে এনেকৈ চাই আছে কৃষ্ণক। ও রাম যার যথা শ্রবণে কৃতার্থ নারীগণ
অনুখানে মাধব তো নিমজিল মন হেনয় কৃষ্ণ কপায়া ছায়া নিরন্তর নয়ন রদারে নিয়া করি অভ্যন্তর। তেওঁলোকে চাই পেলে কৃষ্ণৰ ৰূপ দেখি আকৌ ভক্তিহে বাঢ়ি গ'ল। তেওঁলোকে নয়নৰে যেন একদম চকুৰে যেনেকে চাবলৈ ধৰিছে, সেই দৃষ্টিৰে যেন তেওঁৰ মানে মধু তেওঁৰ হৃদয়ত তেওঁলোকৰ হৃদয়ত সোমাই লৈছে। ৰাম চিৰকাল আশীদন্ত হৃদয়ত ধৰি উপজিল প্ৰেম পৰৈ লোতক নিঝৰি পুলকিত তনুৱাতি ভৈল কৃষ্ণময় এৰাইল সমস্তে সংসাৰৰ তাপসয়। তেওঁলোকে চিৰকাল কৃষ্ণৰ মূৰ্তি হৃদয়ত ধৰি তেওঁক উপাসনা কৰি আছিলে, আজি ওচৰতে পাই তেওঁলোকৰ মন একদম পুলকিত হৈ গ'ল, ৰোমাঞ্চিত হৈ গ'ল। তেওঁলোকৰ শৰীৰটো পূৰা কৃষ্ণময় হৈ গ'ল বুলি কৈছে, আৰু তেওঁলোকে সকলো সংসাৰৰ তাপ যেন তেওঁলোকে এৰাই পেলালে, সকলো যেন তেওঁলোকৰ সংসাৰৰ তাপ বিষয় বাসনাৰ তাপ যেন তেওঁলোকৰ গাৰ পৰা শৰীৰৰ পৰা মনৰ পৰা আঁতৰি গুচি গ'ল। অ হৃদয় মধ্যত মাধৱক ধৰি মনে আনন্দ সিন্ধুত নিমজিল নাৰী গৰে অ নেমেলন্ত আখি বাহিৰত নাহি জ্ঞান আশ্ৰয় তম্ভিন মাতি সু দৃঢ় কৰি ধ্যান। তেওঁলোকে চুকুমুৰিয়েই তেওঁৰ সেই ৰূপটোক আকৌ হৃদয়ত বহাই লৈ স্তুতি কৰিবলৈ ধৰিলে, ধ্যান কৰিবলৈ ধৰিলে, সুদৃঢ় ধ্যান বুলি কৈছে, খুব যেনেকৈ সমাধিক পৰা লিখিয়াকৈ ধ্যান কৰিবলৈ ধৰিলে। তাক সম্বাৰ প্ৰেম ভাৱ দেখি ভগৱন্ত সবাকে সম্বন্ধি হেন সাক্ষী বুলিলন্ত ৰাম কুশলে আহিলা তুমি হব ভাগ্যৱতী বুলিও কিবা আমি সাধিব সম্প্ৰতি। তেওঁলোকৰ প্ৰেম দেখি, তেওঁলোকৰ প্ৰতি তেওঁৰ প্ৰতি তেওঁলোকৰ ভক্তিভাৱ দেখি তেওঁলোকে কৃষ্ণৰ সকলোকে সম্বন্ধি মিচিকীয়া হাঁহিৰে তেওঁলোকক ক'বলৈ ধৰিলে, তোমালোকে কুশলে আছানে, তোমালোকে ঠিকে থাকে ইয়ালৈ আহি পালানে। বান্ধৱৰ বাধাক নগদী নাৰী গণে দেখিবাক আখিলা আমাক এক মনে। তুমি হওক সকলো ভাগ্যৱতী, তোমালোকে তোমালোকৰ মিতিৰ কুটুম্বৰ বাধাও নগণি, সকা বাধা নামানিও মোক দৰ্শন কৰিবলৈ আহিলা, সেয়ে তোমালোকে ভাগ্যৱতী হয় বুলি তেওঁ কৈছে। অ মোৰ অৰ্থেৰে লাহা প্ৰিয় পতিসুত তুমি হব ভকতৰ হৃদয় যুগুত। তুমি একান্ত ভক্তবিলাকৰ এনেকুৱা ধৰণেই হয়, এনেকুৱা ধৰণে উচিত কাৰ্য কৰে, কিয় তেওঁলোকে সকলো ইচ্ছা বাসনা মিতিৰ কুটুম সকলোকে ত্যাগ কৰি দিয়ে, ভগৱন্তৰ চৰণৰ বাহিৰে তেওঁলোকে আৰু একো নিবিচাৰে। অ মহাজ্ঞানী পৰম চতুৰ যিটো জন আপোনাৰ জানো যিটো নিজ প্ৰয়োজন মোক আত্মা প্ৰিয় বুলি লৈ যাৰ মতি শিশৱে সদায় কৰে নিষ্কাম ভকতি। মহাজ্ঞানী যেন চতুৰ হয়, নিজকে মহাজ্ঞানী বুলি ভাবে, তেওঁ কিন্তু নিজৰ স্বাৰ্থ পূৰণৰ কাৰণেহে কাম কৰে, তেওঁৰ অন্তৰত ভকতি নাই। কিন্তু যিবিলাকৰ নিষ্কাম ভকতি আছে তোমালোকৰ দৰে, তেতিয়াহ'লে সেইবিলাকেহে মোৰ প্ৰিয় আত্মা বুলি কৈছে তেওঁ। অ পৰা প্ৰাণ পত্নী পুত্ৰ তনু মন বুদ্ধি ধন সুহৃদ সুদৰ বন্ধু যত ভৃত্যগণ আত্মাৰ সম্পৰ্কে প্ৰিয় হুৱে নিৰন্তৰে অ হেন আত্মা মই কোন আছে মোত পৰে। কৈছে প্ৰাণ পত্নী পুত্ৰ দেহ মন বুদ্ধি ধন সুহৃত সুদৰ বন্ধু যত ভৃত্যগণ আছে সবতেই আত্মা বিৰাজমান, আত্মা তেওঁৰে আত্মা বিৰাজমান।
ও শ্রবণ কীর্তন মোর করিয়ানি তান্তে আপনাক তুমি হবে তারিলায়ে কান্তে। সেই আত্মাবিলাক সেই আত্মাবিলাকো সম্পূৰ্ণ মায়ামোহত মজি আছে, তথাপিও তেওঁলোকে বুজি নোপোৱালৈকে যে যিজনৰ যিজনে বুজি পাইছে শ্ৰৱণ কীৰ্তন কৰি আত্মাটো তেওঁ ভগৱন্তৰে নিষ্ঠ হয় বুলি, সেই তেওঁৱেই এই সকলো মিতিৰ কুটুম ধন আচাৰ্য বাদ দি তেওঁৰ চৰণত নিষ্কাম ভক্তি কৰিব পাৰি। ৰাম অভয়লা কৃতার্থ সংহারত পাইলা পার যায়ু যজ্ঞ হালাবে সন্মত আমার। তোমালোকে শ্রবণ কীর্তন করে মোক স্মরণ করে তোমালোকে মোক পালা, মই তোমালোকৰ ওপৰত সন্তুষ্ট হৈছোঁ আৰু তোমালোকেই মোৰ পৰম সুহৃদ বন্ধু আত্মা। গতিকে তোমালোকে সকলোখিনি পালা, সংসাৰৰ পৰা পাৰ হৈ যাবলৈ যিখিনি তোমালোকক ফল লাগে সেইখিনি তোমালোকে ফল পালা ইতিমধ্যে। তোমালোকে এতিয়া যজ্ঞশাললৈ যোৱা, যজ্ঞশাললৈ গৈ তোমালোকৰ যজ্ঞ সম্পন্ন কৰাগৈ বুলি তেওঁ কৈছে। অ আছে যজ্ঞ আৰম্ভী তোমাৰ প্ৰতিজত তা সম্বাৰ যজ্ঞ গয়া কৰা সমাপত। তোমালোকে গ'লেহে তেওঁলোকৰ যজ্ঞ সমাপত সম্পন্ন হ'ব, গতিকে তোমালোকে যজ্ঞ সম্পন্ন কৰা গৈ তোমালোকে তোমালোকৰ মিতিৰ কুটুম পতিৰ ওচৰলৈ গুচি যোৱা। অ নিজ স্বামীসকলত হয়ো কহদয় শুনি তা সম্বাৰ মনে মিলিল বিস্ময়। তোমালোকে তোমাৰ স্বামীৰ ওপৰত সদয় হোৱা, তোমালোকে গুচি যোৱা আৰু যজ্ঞ সম্পন্ন কৰা গৈ। এই কথাখিনি শুনি তেওঁলোকৰ বিপ্ৰ পত্নীসকল বিস্মিত হ'ল, এনেকুৱা ধৰণৰ কিয় কথা কৈছে, আমি সকলো এৰি সকলো গৃহৰ তাপ এৰি আমি তোমাৰ চৰণলৈ আহিছোঁ আৰু মাধৱে আকৌ আমাক সেই বিষয় বাসনাৰ গৃহখনলৈ ঘৰখনলৈ আমাক যাবলৈ আদেশ দিছে, সেইকাৰণে তেওঁলোক বিস্মিত হ'ল বিস্ময় হ'ল। অ শুনা সবা সদ সবে ভাগৱত কথা অ দেখা কেনে কৰ্ম অৱগৰ্বীৰ অৱস্থা যিটো কৃষ্ণ ব্যাপী আশা ধৰ্ম কৰ্ম যত তাহাঙ্ক নগণৈ ঘোৰ কৰ্ম গৰ্বত। বিপ্ৰসকলৰ কথা কৈছে, বিপ্ৰসকলে বেদজ্ঞ পণ্ডিত হৈ আৰু নিজৰ কৰ্মত অহংকাৰ কৰি আমিহে সকলো কৰোঁ, আমিহে পূজা পাতল কৰি ফুৰোঁ, আমিহে লোকক উদ্ধাৰ কৰি ফুৰোঁ, আমিহে লোকক জ্ঞান দি ফুৰোঁ, এনেকুৱা ধৰণৰ তেওঁলোকৰ মতগৰ্ব হৈছিল। কিন্তু তেওঁলোকে এইটো এতিয়ালৈকে ভাবি পোৱা নাই যে এই সকলোখিনি বেদ কৰ্ম ধৰ্ম সকলোখিনিয়েই কৃষ্ণময়, সকলোখিনিয়েই কৃষ্ণৰ ইচ্ছাৰ অধীন, তেওঁলোকে এই কথাটো বুজি পোৱা নাই। অ চাৰি বেদ চৈধ্য শাস্ত্ৰ সবাত পাৰগত তথাপি নিচিনাই দেৱ কিনো বুদ্ধিহত। চাৰি বেদ চৈধ্য শাস্ত্ৰ এইবিলাকৰ শাস্ত্ৰৰ জ্ঞানত তেওঁলোকে সকলোতকৈ পাৰগত, কিন্তু তথাপিও তেওঁলোকে সেই পৰম ঈশ্বৰ দেৱতাক, পৰম পুৰুষ পৰমেশ্বৰক যাৰ অধীনত সকলো বেদ শাস্ত্ৰ জ্ঞান সকলোখিনি আছে, তেওঁলোকে সেইখিনি পাহৰি গ'ল, তেওঁলোকৰ দুৰ্ভাগ্য বুলি কৈছে, তেওঁলোকে দুৰ্কপলীয়া, তেওঁলোক দুৰ্ভাগ্য, তেওঁলোকৰ জ্ঞান বুদ্ধি ভ্ৰষ্ট হৈছে। ৰাম হৰি হৰি কিনো মাতি ভয়লা মহাদুখ কৰ্মৰ গৰ্বত হৈ কৃষ্ণ বিমুখ। তেওঁলোকে কৰ্মৰ অহংকাৰত, স্বধৰ্ম কৰ্মৰ অহংকাৰত তেওঁলোকে কৃষ্ণত বিমুখ হৈছে, কৃষ্ণক চিনি পোৱা নাই। অ কৃষ্ণৰ মায়াত অতি মতি ভয়ল জড় অ মন্ত্ৰ তপ তীৰ্থকে হে বোলে কৰ্ম বৰ। তো কৃষ্ণৰ মায়াত সেই জ্ঞানীসকলো যে অজ্ঞানী হৈ যায়, জড় হৈ যায়, চেতনাহীন হৈ যায়, সেইটো এটা প্ৰমাণ। সকলোখিনি মন্ত্ৰ তপ তীৰ্থবিলাককহে তেওঁলোকে আটাইতকৈ ডাঙৰ কৰ্ম বুলি ভাবিছে, ভগৱন্তৰ ফালে কোনো তেওঁলোকে ভাবি চোৱা নাই, ভগৱন্তৰ মহিমাৰ বিষয়ে তেওঁলোকে ভাবি চোৱা নাই। অ কৃষ্ণৰ মায়াত মাতি কৃষ্ণ অ নেদেখৈ কৃষ্ণক কৰ্ম
মনে হইয়া অন্ধ অবিনাশী কর্ম ককরই সদাই প্রবন্ধ। তো কৃষ্ণর বিষয়ে একো নাজানে নুবুঝে কর্মমলত অন্ধ হয়ে আছে, যেখানে কর্ম করব না সেইখিনিহে করে ফুরু আমি নিজের স্বার্থ সিদ্ধির কারণে, সেই কর্মবিলাকতে আমি বন্ধ হয়ে অন্ধ হয়ে আছো। বিনাশী কর্ম আমি সদায় করবলে ইচ্ছা করো, বিনাশী কর্ম যা কর্মর কোনো অর্থ নাই, না স্বার্থ সিদ্ধির বাবে যেখানে আমি করে থাকো, সুখ লাভর কারণে যেখানে আমি করে থাকো, সেইবিল বিনাশী কর্ম বলে কৈছে। রাম যাহার সেবাতে অনু মাত্র নাহি দুঃখ, যাহাক জানিলে হই মহামুখ সুখ, যাহাক সেবন্তে নিতে ব্রহ্মা মহাদেব, ব্রহ্মময় মূর্তি জাত পরে নাহি কেব। যাক মানে সদায় চিন্তা করে থাকে ব্রহ্মা মহাদেব, লক্ষ্মীও চিন্তা করে থাকে, আরাধনা করে থাকে, আর যাক চিন্তা করলে সেই সকল বিনাশী কর্মবিলাকরপরাও মুক্ত হব পারি। সেইজন কৃষ্ণক পাহরি, সেইজন কৃষ্ণর কথা পাহরি অন্য কর্মহে আমি করে থাকো। অ হেনয় কৃষ্ণক ভজাতে যি কর্ম ন, কৃষ্ণ কথামৃত করা কর্ণ ভরি পাণ, এক চিত্তে কৃষ্ণ রসরণে দিয়া মন, অ কৃষ্ণ গুণ নাম করা শ্রবণ কীর্তন, দেবেহে তরিবা সুখে সংসার সাগরে, অ কলি যুগে নাহি গতি কীর্তন তপরে, অ কৃষ্ণ রকিং করে কহে নিরন্তরে নরে ডাকি বোলা রাম রাম হরি রাম রাম রাম। কৃষ্ণ কৃষ্ণ বন্ধু বান্ধব সকল, আয় মাতৃ সকল, এইখিনিতে এই অধ্যায়টো 48 নম্বর অধ্যায় শেষ হয়েছে। তারপিছতে পরবর্তী অধ্যায়টো আকৌ আগবঢ়াম। এইখিনিতে উপদেশত যিখিনি কথা কলে সকলোৱে বুজি পায়, গতিকে কৃষ্ণ বিলেই কলি যুগত আৰু কোনো তাৰণ তাৰাই, কৃষ্ণ গুণ নাম সদায় সৎসংগৰ সৈতে আমি শ্ৰৱণ কীৰ্তন কৰি থাকিব লাগে, সংসাৰ ত্ৰাণ হ'বলৈ, সংসাৰ তৰি যাবলৈ তাৰ ৰাস্তা সুগম কৰিব লাগে, এই গুৰুজনাৰ আমাৰ প্ৰতি এটা উপদেশ কৃষ্ণ।